Bemar broilerot ne an korobat. Avian influenza prabhudhabar babe 8 marchor pra ha kukurar amdani nikhedhega jari korisil Assam sarkare. Jar folot Assamot kritim natoni dekhai etia hura hure bahise broiler dam. 20 kilometer durotote 3 gun porjonto briti paise broiler dam. Bongor himantor proti kg broiler dam hoise 95 tokar pra 100 tokar biporite himantor ipare broiler proti kg dam 340 tokar pra 360 tokar porjonto. Poshimongor broiler Assamot probesh nikhedhega jari korar pisot Assamot bongor tulon 3 gun porjonto briti hoise ব্রয়লার দাম আনকি অসম সরকার ইমানে কঠোর হৈছে যে বংগৰ পৰা সুৰাংভাৱে অসমত প্ৰৱেশ কৰা ব্রয়লার জব্দ কৰি জিআই জিআই অমানৱীয়ভাৱে পুতি থোৱা হৈছে বহিৰাজ্যৰ পৰা কোনে কুকুৰা আনি থলুৱা কৃষকসকলক মাধমাৰ দি আছে এই কথাটোতো আমি জানো আমি এখন সরকারৰ আমি যেহেতু দায়িত্বত আছো আমাৰ লক্ষ্যটো হল আমাৰ ৰাজ্যৰ স্থানীয় বা থলুৱা কুকুৰা পালকসকলৰ স্বার্থ সুৰক্ষিত কৰা আমি থলুৱা কুকুৰা পালকৰ স্বার্থ সুৰক্ষিত কৰি নে পশ্চিমবংগৰ কুকুৰা পালকৰ স্বার্থ আমি সুৰক্ষিত কৰিম এটো এটা ডাঙৰ প্ৰশ্ন আৰু নিশ্চয় আমি থলুৱা যিসকল কুকুৰা পালক আছে তেওঁলোকৰ স্বার্থ আমি সুৰক্ষিত কৰিব লাগিব কোন শক্তি জড়িত হৈ আছে সেই কথাও আমি কিছু তথ্য আমি সংগ্ৰহ কৰিছো কিছুমান নিৰ্দিষ্ট কোম্পানী যিবোৰ কোম্পানীৰ মালিক হয়তো অন্য ৰাজ্যত থাকে কোনোবা দক্ষিণাত্যত থাকে কোনোবা পশ্চিমবংগত থাকে তেনুকা ধৰণৰ মালিকীধীন কিছুমান কোম্পানী যত যিসমূহে অসমত বৰ্তমান ব্যৱসায় কৰি আছে তেনে ধৰণৰ কিছুমান কোম্পানীয়ে এই গোটেই কথাটোৰ ক্ষেত্ৰত এটা ভূমিকা মূল্যবৃদ্ধিৰ ক্ষেত্ৰত এটা ভূমিকা গ্ৰহণ কৰি থকাটো আমাৰ আমি কিছু তথ্য লাভ কৰিছোঁ এই আমদানি বন্ধ কৰাৰ পিছত অসমত যি কুকুৰা উৎপাদন হৈ আছে তাৰ এক বৃহৎ অংশ চুবুৰীয়া ৰাজ্যসমূহলৈ বৰ্তমান সময়ত গৈছে আৰু তাৰ মাজতে এছাম কোম্পানীয়ে একাংশ কোম্পানীয়ে তেওঁলোকৰ মই মতালি কিছুমান কাম অসমত ব্যৱসায়টো তেওঁলোকে চলাই আছে যাৰ কাৰণে জনসাধাৰণে হয়তো এটা সমস্যাৰ মুখামুখি হ'বলগীয়া হৈছে টাইগাঁও মহকুমা পশুপালন আৰু পশু চিকিৎসা বিষয়া মণিৰণা তালুকদাৰ মতে তেওঁলোকেও কিছু কথা জনাইছে আৰু এই সন্দৰ্ভত আমি আগবঢ়াইছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ এক ৰিপৰ্ট বেলতলা বজাৰত প্ৰকৃততে আজিৰ তাৰিখত ব্ৰয়লাৰৰ দাম প্ৰতি কিলোগ্ৰামত কিমান সেই কথা আমি গ্ৰাহকৰ পৰা পোনে পোনে জানিব বিচাৰিম কিমানকৈ দিছে 300 টকা ব্ৰয়লাৰ কাটা মাংস পূৰ্বতে আজিৰ পৰা 180 টকা আছিলে 280 টকা আছিলে আৰু মুৰ্গী এতিয়া লোকেলৰ হেৰি 600 টকা আগতে 550 আছিলে সব দাম বাঢ়ি গৈছে এইকেইদিনৰ ভিতৰত অকল বেলতলা বজাৰখনতে 300 টকা নে বাকী আমি আগৰ দোকান দুখন 300 সুধিছোঁ 320 340 পৰ্যন্ত হৈছে তেখেতসকলে কিন্তু 300 টকাটো মানে কিছুদিনৰ পৰা মানে চবতে মানে এতিয়া আমি 300 আমাৰ ওচৰতো বজাৰ 300 টকাই হৈছেগৈ এতিয়া আৰু কিছুমান জেগাত আৰু তাতকৈ অলপমান বেছিও আছে এনেকুৱা হয় বজাৰ ভেদে দামৰ পাৰ্থক্য আছে আপোনাৰ ওচৰলৈ আহিছোঁ এতিয়া কিমানকৈ ব্ৰইলাৰ বিক্ৰী আছে 300 টকা গোটা কিমানকৈ বিক্ৰী আছে গোটা 180 যিটো এইটো তাৰমানে কাটা মাংসটো কাটাটো 300 এখন 190 300 কাটাটো 190 কেজি 290 কাটাটো এই যিসকল বিক্ৰেতা বা গ্ৰাহক আছে আচলতে এটা কথা ক'ব পাৰি যে কেমেৰা সন্মুখত অহাৰ পিছতে দাম এটা আচলতে পাৰ্থক্য আমি সদায় দেখিবলৈ পাওঁ যিটো পূৰ্বতে আমি এখন দুখন দোকানত আমি সুধিছিলোঁ আৰু সেইখনত তেখেতে উল্লেখ কৰিছে যে 320 টকা পৰ্যন্ত তেখেতসকলে বিক্ৰী কৰিছে অৱশ্যে ৰাজ্যৰ যদি চোৱা হয় বিভিন্ন স্থানত এই মুহূৰ্তত দামৰ মূল্য বা ব্যৱধান আচলতে চবতে পৃথক পৃথক কিন্তু এটা কথা ক'ব পাৰি যে এসপ্তাহত এই মূল্যৰ ব্যৱধান ঘটিছে আৰু এই ব্যৱধানৰ আঁৰত এটা মধ্যচক্ৰ থকা বুলি ইতিমধ্যে সন্দেহ কৰিছে বা কথাও অৱগত কৰিছে সেয়া পশুধন নিগমৰ অধ্যক্ষগৰাকী নিজেই উল্লেখ কৰিছে যে এটা শেহতীয়াকৈ মধ্যচক্ৰই আচলতে গোটেই ব্যৱসায়টো তেখেতসকলে নিয়ন্ত্ৰণ কৰিব বিচাৰিছে আৰু তাৰ কাৰণেই বজাৰৰ মূল্যৰ ব্যৱধান ঘটিছে আৰু ব্যৱধানৰ কাৰণে পূৰ্বৰ যি আচলতে 260 টকাত কৰি থকা ব্ৰয়লাৰ আজিৰ তাৰিখত 300 বা 320 টকা ক'ৰবাত নহয় ক'ৰবাত 340 টকা পৰ্যন্ত চুইছেগৈ আমাৰ ক'ৰ পৰা আনিছে ব্ৰয়লাৰ ব্ৰয়লাৰটো যে আপোনাৰ বাহিৰৰ পৰা ব্ৰয়লাৰটো অনা ক'ৰ পৰা আহিছে আমি এনেকৈ নাজানো ইমান আগতে ক'ৰ পৰা আহিছে বেংগালৰ পৰা বেংগালৰ পৰা আহিছে এতিয়া তোমালোকক কোন কোনে ক'ৰ পৰা যোগান ধৰে কোনে ক'ৰ পৰা যোগান ধৰে ইমান এটা আমি নাজানো কিন্তু আপোনাৰ ক'ৰবাৰ পৰা কিনি আছা তোমালোকে এতিয়া আমাৰ না আমি হলচেলৰ পৰা কিনো আমাৰ ইয়াতে 12 মিটাৰ দি যায় হলচেলত কিমান টকা দিছে আজি কিন্তু আপোনাৰ 180 হলচেলাৰ 180 গোটা আৰু তোমালোকে কিমান 200 আৰু কাটা মাংসটো কিমান টকা 300 কাটা 300